এখন গাঁৱত পিংকি নামৰ এজনী ছোৱালী আছিল। পিংকিৰ দেউতাকে ফুটপাথত গাড়ী চাফা কৰিছিল আৰু মাকে ভিক্ষা খুজি ফুৰিছিল আৰু পিংকিয়ে ফুটপাথত অন্য ল'ৰা ছোৱালীবোৰৰ লগত বেলুন বিক্ৰী কৰিছিল। পিংকিৰ মাক বহুত খঙাল আছিল আৰু তাইক যেতিয়াই তেতিয়াই গালি পাৰি থাকিছিল। আৰু এদিন পিংকিয়ে ৰেড লাইটৰ তললৈ বেলুন বিক্ৰী কৰিবলৈ গৈছিল আৰু যেতিয়াই ৰেড লাইটটো জ্বলিলে তেতিয়াই তাই এখন গাড়ীৰ ওচৰলৈ গ'ল। ছাৰ বেলুন লওকচোন। নাই নাই, মোক বেলুন নালাগে, তুমি এতিয়া ইয়াৰ পৰা যোৱা। সেই মানুহজনে পিংকিৰ পৰা বেলুন নললে। তাৰ পাছত পিংকি অন্য এজন মানুহৰ ওচৰলৈ গ'ল আৰু সেই মানুহজনেও পিংকিৰ পৰা বেলুন নললে আৰু তেনেকৈয়ে কিছু সময় পাৰ হৈ গ'ল আৰু পিংকিৰ মাত্ৰ এটাহে বেলুন বিক্ৰী হৈছিল। পিংকিৰ ভৰিত চেণ্ডেল নাছিল, সেইবাবে তাই ৰাস্তাত থিয় হৈ থাকিব পৰা নাছিল। তাই বাৰে বাৰে এজোপা গছৰ তললৈ গৈছিল আৰু পিংকিয়ে বহুত ভয়ো খাইছিল কাৰণ তাইৰ বেলুনবোৰ বিক্ৰী নোহোৱাৰ বাবে মাকে যে তাইক গালি পাৰিব। কিছু সময়ৰ পাছত পিংকিয়ে বেলুনখিনি লৈ ঘৰলৈ গ'ল। কি হ'ল পিংকি, দে আজিৰ পইচাকেইটা। পিংকিয়ে ভয়ে ভয়ে মাকক 5 টকাটো উলিয়াই দিলে। তাকো 5 টকাটো ফটা আছিল আৰু সেইবোৰ দেখি মাকৰ বহুত খং উঠিল। এইয়া কি, মাত্ৰ 5 টকা, তাকো ফটা, বাকীখিনি পইচা কি কৰিলি? মোক সেই পইচাখিনি দে, নহ'লে কিন্তু আজি মই তোক একোৱেই খাবলৈ নিদিওঁ। মা, মই সঁচাকৈ কৈছোঁ, মোৰ ওচৰত আৰু পইচা নাই, আজি গোটেই দিনটোত এটাহে মাত্ৰ বেলুন বিক্ৰী হ'ল। গোটেই দিনটো চাগে খেলি আছিলি, ক'ৰ পৰা উপাৰ্জন হ'ব? আজি মই তোক একোৱেই খাবলৈ নিদিওঁ, তেতিয়াহে তই অকণমান শিক্ষা পাবি। সেইদিনা ৰাতি পিংকিয়ে একো নোখোৱাকৈয়ে শুই থাকিল। পিছদিনা ৰাতিপুৱা পিংকিয়ে আকৌ বেলুন বিক্ৰী কৰিবলৈ গ'ল কিন্তু সেইদিনাও পিংকিৰ এটাও বেলুন বিক্ৰী নহ'ল। তাৰোপৰি মানুহবোৰে তাইক কথাহে শুনাই থৈ গ'ল। মানুহবোৰেতো মোৰ পৰা বেলুন নলয়েই, তাৰোপৰি মোক ইমান বেয়াকৈ কথা কৈ থৈ যায়। তেওঁলোকৰ যদি বেলুন ল'বলৈ মন নাই তেতিয়াহ'লে নল'লেই হ'ল। তেতিয়াই সেইখনতে এখন গাড়ী আহি ৰ'লহি আৰু সেই গাড়ীখনৰ ভিতৰৰ পৰা এটা সৰু ল'ৰাই আইনাখন খুলি বাহিৰলৈ চালে আৰু ল'ৰাটোৰ দেউতাকে পিংকিক সিহঁতৰ ওচৰলৈ মাতিলে। ছাৰ কওকচোন, কেইটা বেলুন দিম আপোনাক? আজি মোৰ ল'ৰাটোৰ জন্মদিন, তুমি এটা কাম কৰা, তুমি মোক এই গোটেইখিনি বেলুন দি দিয়া। কি, সঁচাকৈ আপুনি মোৰ গোটেইখিনি বেলুন কিনি ল'ব? মই তোমাক ক'লোৱেই দেখোন মই গোটেইখিনি বেলুন ল'ম বুলি। পিংকিয়ে সেই মানুহজনক গোটেইখিনি বেলুন দি দিলে, তাই মাত্ৰ এটাহে বেলুন ৰাখিলে। তাৰ পাছত সেই মানুহজনে পিংকিক পইচা নিদিয়াকৈ গাড়ীখন আগুৱাই লৈ গ'ল। পিংকি গাড়ীখনৰ পাছে পাছে যাবলৈ ধৰিলে আৰু সেই মানুহজনক মাতিবলৈ ধৰিলে কিন্তু সেই মানুহজনে পিংকিৰ কথা নুশুনিলে আৰু গাড়ীখন স্পীডত চলাই তাৰ পৰা গুচি গ'ল। কিন্তু পিংকিও সেই গাড়ীখনৰ পাছে পাছে দৌৰি দৌৰি কিন্তু পিংকিয়ে সেই গাড়ীখন ৰখাব নোৱাৰিলে আৰু গাড়ীখন তাৰ পৰা গুচি গ'ল। আৰু দৌৰি দৌৰি পিংকিৰো বহুত ভাগৰ লাগিল আৰু তাই আহি মাজ ৰাস্তা পালেহি। আৰু তাই যেতিয়াই তাৰ পৰা উভতিবলৈ ধৰিছিল তেতিয়াই পিছফালৰ পৰা এখন ট্ৰাক আহি পিংকিক খুন্দা মাৰি দিলেহি আৰু ট্ৰাকখনৰ খুন্দাত পিংকি মৰি থাকিল। পিংকিৰ হাতত থকা বেলুনটো বতাহত উৰি গ'ল আৰু পিংকিৰ মাক দেউতাকে যেতিয়া পিংকিৰ মৃত্যুৰ খবৰটো পালে তেতিয়া তেওঁলোকৰ একো দুখেই নালাগিল। তেনেকৈয়ে কিছুদিন পাৰ হৈ গ'ল আৰু এদিন পিংকিৰ মাক শুই আছিল আৰু তেতিয়াই তালৈ পিংকি এজনে চুৰেল হৈ আহিল আৰু মাকক মাতিবলৈ ধৰিলে। মা, অ' মা, মোৰ বৰ ভোক লাগিছে, তুমি মোক একো খাবলৈ নিদিয়া নেকি? নে আজিও তুমি মোক লঘোণে ৰাখিবা? মা, অ' মা। পিংকিৰ মাত শুনি মাকে থতমত খাই গ'ল আৰু শোৱাৰ পৰা উঠি আহি ইফালে সিফালে চাবলৈ ধৰিলে। কোন হয়, কোন হয়? এই মাতটো দেখোন পিংকিৰ নিচিনা। তেতিয়াই মাকৰ নজৰ খিৰিকীখনৰ ওচৰলৈ গ'ল। খিৰিকীখনৰ কাষত পিংকি চুৰেলে হাতত বেলুন ৰৈ ৰৈ আছিল আৰু পিংকি চুৰেলক দেখি মাকে বহুত ভয় খালে আৰু তাৰ পাছত তেওঁ পটাপট খিৰিকীখনৰ ওচৰলৈ আহিল। কিন্তু তেতিয়াই পিংকি চুৰেল তাৰ পৰা নাইকিয়া হৈ থাকিল আৰু তাত মাত্ৰ এটা বেলুনহে আছিল আৰু সেই বেলুনটো দেখি মাকে ভাবিবলৈ ধৰিলে। এতিয়াই দেখোন ইয়াত এজনী ছোৱালী ৰৈ আছিল, ইমান পটককৈ ক'লৈ গুচি গ'ল, মই বাৰু কি দেখিলোঁ? তেতিয়াই মাকে বাহিৰত বান্ধি থোৱা বেলুনটো দেখিলে আৰু বেলুনটো দেখি মাকে ভয়ে ভয়ে বাহিৰলৈ ওলাই আহিল আৰু বেলুনটো দেখি তেওঁৰ চুবলৈ মন গ'ল। আৰু যেতিয়াই তেওঁ বেলুনটো চুলে তেতিয়াই তেওঁৰ আত্মাটো বেলুনটোৰ ভিতৰলৈ সোমাই গ'ল আৰু তাৰ পাছত পিংকি চুৰেল আহি বেলুনটো লৈ গুচি গ'ল। তাৰ পাছত পিংকি চুৰেলে ক'লে।
তহতে মোক বহুত দুখ দিছিলি ন এতিয়া চাবি মই তহতৰ কি অৱস্থা কৰো পিছদিনা ৰাতি পিংকি সেই ঠাইখনলৈকে গৈছিল যিখন ঠাইত তাইৰ মৃত্যু হৈছিল আৰু তাইৰ ভয়ানক চেহেৰাটো তাইৰ চুলিখিনিৰে ঢাকি ৰখা আছিল পিংকিয়ে হাতত বেলুনখিনি লৈ ইফালে সিফালে ঘূৰি ফুৰিছিল আৰু ৰাস্তাত যাকেই পাইছিল তাকেই তাইৰ বেলুনৰ ভিতৰত বন্দী কৰি লৈছিল মোৰ পৰা কোনো সাৰিব নোৱাৰে সকলোৱে মোক বেয়া ব্যৱহাৰ কৰিছিলে নহয় সেইকাৰণে মই এতিয়া কাকো সোধাই নেৰোঁ তাৰপাছত পিংকি চুৱেল তাৰ পৰা গুচি গ'ল আৰু পিছদিনা ৰাতিপুৱা পিংকি চুৱেলে মানুহৰ ৰূপ লৈ বেলুন বিক্ৰী কৰিবলৈ ধৰিলে আৰু তেতিয়াই তালৈ ৰোহন নামৰ এটা ল'ৰা মাকৰ সৈতে আহিল আৰু পিংকিৰ পৰা বেলুন কিনিলে ৰোহনে যেতিয়াই পিংকিৰ পৰা বেলুনটো ল'লে তেতিয়াই ৰোহনৰ আত্মাটো বেলুনৰ ভিতৰলৈ সোমাই গ'ল আৰু ৰোহন এটা মূৰ্তিৰ দৰে হৈ গ'ল তেনেকৈয়ে পিংকিয়ে সদায়ে মানুহৰ আত্মাটোৰ বেলুনৰ ভিতৰত বন্দী কৰি লৈ যাবলৈ ধৰিলে এদিন ৰোহনৰ মাকে ৰোহনৰ ব্যৱহাৰবোৰৰ বাবে তাক ডক্টৰৰ ওচৰলৈ লৈ গ'ল কিন্তু ডক্টৰে ৰোহনৰ একোৱে বেমাৰ ধৰিব নোৱাৰিলে কথাটো কিবা বেলেগ যেনহে লাগিছে ইয়াক এজন তান্ত্ৰিকৰ ওচৰলৈহে নিব লাগিব ৰোহনৰ মাকে ৰোহনক এজন তান্ত্ৰিকৰ ওচৰলৈ লৈ গ'ল আৰু ৰোহনক দেখাৰ লগে লগে তান্ত্ৰিকজনে সকলোবোৰ গম পাই গ'ল ল'ৰাটোৰ শৰীৰটোহে ইয়াত আছে কিন্তু তাৰ আত্মাটো কোনোবাই বন্দী কৰি ৰাখিছে এয়া আপুনি কি কৈছে এয়া কেনেকৈ হ'ব পাৰে মই সঁচাকৈ কৈছো সময় থাকোঁতেই যদি তোৰ ল'ৰাটোৰ আত্মাটো আমি সোনকালে ঘূৰাই আনিব নোৱাৰো তেতিয়াহ'লে কিন্তু তোৰ ল'ৰাটো গোটেই জীৱনটো এনেকৈয়ে থাকিব লাগিব বাবা আপুনিয়ে কিবা এটা কৰক আপুনি মোৰ ল'ৰাটোক বচাওক ৰ মই এতিয়াই ধ্যান কৰি চাওঁ তোৰ ল'ৰাটোৰ আত্মাটো ক'ত বন্দী হৈ আছে তান্ত্ৰিকজনে ধ্যান কৰি চালে আৰু তেওঁ কেৱল বেলুনেই বেলুন দেখিলে আৰু এজনী সৰু ছোৱালী মই দেখোন বাৰে বাৰে এগালমান বেলুন আৰু এজনী সৰু ছোৱালীহে দেখিছো কি বেলুন কেনেবাকৈ সেই ছোৱালীজনীয়েই নহয়তো কেইদিনমানৰ আগতে এজনী সৰু ছোৱালীয়ে ৰোহনক ফ্ৰীতে বেলুন দিছিল আমি সোনকালেই সেই ছোৱালীজনীক বিচাৰিব লাগিব ছোৱালীজনীয়ে সদায়ে ফুটপাথত বেলুন বিক্ৰী কৰি ফুৰে তই এতিয়াই মোৰ লগত বল দেৰি কৰি থাকিলে কিন্তু তাৰপাছত তান্ত্ৰিকজন আৰু ৰোহনৰ মাকে পিংকিক বিচাৰি গ'ল আৰু সিহঁতে বহুত সময় বিচৰাৰ পাছত ফুটপাথত পিংকিয়ে বেলুন বিক্ৰী কৰি থকা দেখিলে গোটেই দিনটো সিহঁতে পিংকিৰ পিছা কৰি থাকিলে আৰু ৰাতি হোৱাৰ লগে লগে যেতিয়া পিংকি এজনী চুৰেল হৈ গ'ল আৰু সেইবোৰ দেখি তান্ত্ৰিকজনে সকলোবোৰ গম পাই গ'ল সিহঁতে পিংকিৰ পিছা কৰি কৰি এখন নিজান ঠাই পালেহি য'ত পিংকিও ৰৈ আছিল আৰু পিংকিৰ কাষতে এসোপামান বেলুন বান্ধি থৈ দিয়া আছিল য'ত মানুহৰ আত্মাবোৰ বন্দী ঐ ছোৱালী তই এইবোৰ কি কৰি আছ তই সেই সৰু ল'ৰাটোৰ আত্মাটো কিয় বন্দী কৰি ৰাখিছ মই সেই ল'ৰাটোৰ আত্মাটো মুকলি কৰি দিবলৈ আহিছো সোনকালে ক তাৰ আত্মাটো ক'ত আছে মোৰ ওচৰত সেই ল'ৰাটোৰেই নহয় বহুত মানুহৰেই আত্মা বন্দী হৈ আছে মই সিহঁতক কেতিয়াও সোধাই নেৰোঁ মই এইবোৰ কৰিয়েই মোৰ মৃত্যুৰ প্ৰতিশোধ ল'ম তোৰ মৃত্যুৰ প্ৰতিশোধ তই মোক ক তোৰ মৃত্যু কেনেকৈ হৈছিল মই তোক মুক্তি দিয়াম নালাগে মোক মুক্তি মই প্ৰত্যেকজন মানুহৰ পৰাই মোৰ মৃত্যুৰ প্ৰতিশোধ ল'ম কাৰণ তেওঁলোকে মোক সদায়ে বেয়া ব্যৱহাৰ কৰিছিল আৰু সদায়ে মোক কথা শুনাইছিল সেয়া আনকি মোৰ মা দেউতায়ে হওক নাইবা অন্য কোনোবায়েই মই তেওঁলোকক কেতিয়াও সোধাই নেৰোঁ কিন্তু তোমাৰ লগত এনেকুৱা কোনে কৰিলে তুমি মোক এবাৰ কোৱাচোন মই তোমাক সঁচাকৈয়ে সহায় কৰিম তাৰপাছত পিংকি চুৰেলে কান্দি কান্দি তান্ত্ৰিকজনক সকলোবোৰ কথা ক'লে কথাবোৰ শুনি তান্ত্ৰিকজন আৰু ৰোহনৰ মাকেও কান্দিবলৈ ধৰিলে তোমাৰ লগত বহুত বেয়া হ'ল কথাবোৰ শুনি মোৰ বহুত দুখ লাগিল কিন্তু এটা কথা তুমি এতিয়া প্ৰতিশোধ ল'লেও কিন্তু তুমি আৰু আগৰ নিচিনা কেতিয়াও নোহোৱা গতিকে তুমি এতিয়া মানুহবোৰৰ আত্মাবোৰ মুকলি কৰি দিয়া আৰু তুমি ইয়াৰ পৰা চিৰদিনৰ বাবে গুচি যোৱা গৈ ঠিক আছে হ'ব বাৰু তুমি এতিয়া মানুহবোৰৰ আত্মাবোৰ মুকলি কৰি দিয়া আৰু ইয়াৰ পৰা গুচি যোৱা গৈ তাৰপাছত পিংকি চুৰেলে বেলুনখিনি আনি তান্ত্ৰিকজনৰ হাতত দি দিলে এই বেলুনখিনিৰ ভিতৰতেই মানুহবোৰৰ আত্মাবোৰ আছে তাৰপাছত তান্ত্ৰিকজনে গোটেইবোৰ বেলুন ফুটাই দিলে আৰু তাৰপাছত মানুহবোৰ আকৌ আগৰ নিচিনা হৈ গ'ল আৰু তাৰপাছত তান্ত্ৰিকজনে পিংকি চুৰেলক মুক্তি দিয়ালে আৰু পিংকি চুৰেল চিৰদিনৰ বাবে তাৰ পৰা নাইকিয়া হৈ গ'ল